Hi, hello, namaskar. Moi Kabita keri aru apunalake hok video tu sabolo ready. Aji eta caramel pudding or recipe loi aisu. Akha karu apunalake video tu sai bhal pabo. Aru eneke bonai khai sabo. Aru eya moi tini khon bread loisu tukura tukuri kori aru eya hol adha cup gakhi. Aru aji moi recipe tu er pura arambha koru. Aru ei bread khinit moi gakhi khini di dilu. Aru yate moi koni dim duta. আৰু মোৰ চেনেলত যদি কোনোবাই পুন প্ৰথমবাৰৰ বাবে আহিছে চেনেলটো সাবস্ক্রাইব কৰি দিব বেল আইকনটো অন কৰি দিব আৰু চেনি দিম ইয়াতে মই 3 চামচ আৰু এনেকে মই চিনি 3 চামচ চেনি দিম ইয়াতে আৰু এতিয়া হৈ গৈছে ইখিনি মই ভালদৰে পেষ্ট কৰিব দিম আৰু ইখিনি হৈ গৈছে মোৰ এয়া সব কমন গটা গটা আছে মই আৰু এবাৰ দি দিম মিক্সিত আৰু এতিয়া সগিমান ধুনিয়া হৈছে মিহি একেবাৰে সুন্দৰ আৰু এতিয়া মই বনাম সসপানত এটা লৈ লৈছো অকমান চেনি আৰু পানী দি কেৰামেলখিনি বনাই লম ইয়াতে দুই চামচ চেনি দি দিম আৰু অলপমান সামান্য পানী দিম চেনিখিনি গেলাই লম ভাল কৰি এখিনি গলি কৈছে ৰংছুৱা হবল হলকে গলি বুলি দিম আৰু এখিনি এতিয়া হৈ গৈছে ঠাণ্ডা নহওতে মই ৰেচিপিটো বনাম নহলে ঠাণ্ডা হলে টান হৈ যাব আৰু এনেকে গৰমে গৰমে মই বাতি লৈ লৈছো সারিটা তাতে দি দিম আৰু এতিয়া মই এনেকে গৰমে গৰমে লৈ আহিছো আৰু এয়া সারিটা বাতি দি দিছো অলপ অলপ কৈ আৰু বাতিটো সারিয়া পিনে লগাই লম নহলে এটা সাইডত ৰৈ যাব বাতিটো সারিয়া পিনে তলত লগাই লৈছো আৰু এতিয়া পেষ্ট কৰি থোৱা গাকি আৰু ব্ৰেড কণী এখিনি ইয়াতে দি দিম আৰু এনেকে দি দিছো অলপ অলপ কৰি এনেকে অলপ অলপ কৈ দি দিছো আৰু এতিয়া চাওক মোৰ সারিটা বাতি ৰেডি হৈছে আৰু এখিনি এতিয়া বনাবলৈ মই এটা নন ষ্টিকৰ কেৰাহীত পানী লৈ লম এয়া নন ষ্টিকৰ কেৰাহীত মই অকণমান পানী লৈ লৈছো আৰু ইয়াতে এটা ষ্টেণ্ড দি দিম আৰু ষ্টেণ্ডখনৰ ওপৰত মই বাতিকেইটা দি দিম সারিটা বাতি আৰু এনেকে ঢাকন দি 10 মিনিটমান জুই দি সিজিবলৈ দিম আৰু এয়া হৈছে গৰম গৰম চাওক অকণমান বাতিকেইটা ঠাণ্ডা হ'বলৈ দিম মই ওলাই এয়া চাওক গৰম গৰম আছে ঠাণ্ডা হ'লে ওলাবলৈ সুবিধা হ'ব সেইবাবে অকণমান ঠাণ্ডা হ'বলৈ দি দিম আৰু ইয়াত ঠাণ্ডা হোৱাৰ পিছত মই ছাইডকেইটা এনেকে অলপমান দি দিছোঁ তেতিয়া ওলাই আহিবলৈ সহজ হ'ব আৰু প্লেট এখনত এনেকে ওলোটা কৰি দিম আৰু এয়া চাওক কেৰামেল পুডিং ৰেডি এয়া চাওক কি ধুনীয়া হৈছে আৰু খাবলৈ ইমান সোৱাদ হৈছিল নহয় আপোনালোকে ঘৰত বনাই খাই চাব আৰু ইমান চফ্ট হৈছে মই এটা পিচ আপোনালোকক কাটি দেখাম আৰু এয়া চাওক হৈ গৈছে মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট বক্সত নিশ্চয় জনাব আজিলৈ এৰিছোঁ পুনৰ লগ পাম নতুন এটি ভিডিঅ'ৰ সৈতে বাই বাই ফ্ৰেণ্ড